বৰপেটা খাৰিজানৰ মাথাউৰি নিৰ্মাণৰ কাম পৰিদৰ্শন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। বিগত বৰ্ষত খাৰিজানৰ মাথাউৰিৰ এটা অংশ ছিঙি গৈছিল বিধ্বংসী বানত। সম্প্ৰতি 3,40,00,000 টকা ব্যয়েৰে মাথাউৰি নিৰ্মাণৰ কাম আৰম্ভ কৰিছে জলসম্পদ বিভাগে। মন্ত্ৰীগৰাকীয়ে খাৰিজানৰ মাথাউৰি নিৰ্মাণৰ কাম পৰিদৰ্শন কৰি অতি শীঘ্ৰে মাথাউৰি নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিয়ে। ইপিনে খাৰিজানৰ সৌন্দৰ্য বৰ্ধনৰ নামত খাৰিজানটো সুকৌচিত কৰা বুলি স্থানীয় ৰাইজে অভিযোগ দিয়ে মন্ত্ৰীগৰাকীক। মন্ত্ৰীগৰাকীয়ে 7 দিনৰ ভিতৰত জিলা প্ৰশাসনক জলসম্পদ বিভাগৰ সৈতে আলোচনা কৰি প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে। আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশ ক্ৰমে যোৱা বছৰ বানপানীৰ সময়ত যিবিলাক ঠাইত এনেকুৱা ধৰণৰ মথাউৰি বা গাইডবান এনেকুৱা ভাঙি গৈছিলে আৰু তাৰ ফলত বিভিন্ন ঠাইত বানপানীৰ সৃষ্টি হৈছিলে, সেই অঞ্চলসমূহ আমি পৰিভ্ৰমণ কৰিছিলোঁ। আজি মই কেইবাটাও অঞ্চললৈকে গ'লোঁ, বজালি মহকুমাৰ কেইবাটাও অঞ্চল গ'লোঁ, ইয়ালৈ আহিছোঁ। গতিকে ইয়াতো আমি হাৰিজান চেনেলৰ য'ত ভাঙিছিল সেই কামটো, প্ৰটেকশ্যন কামটো চলি আছে। আৰু ইয়ালৈ অহাত স্থানীয় ৰাইজৰ এটা অভিযোগ আছিল যে হাৰিজানৰ বিভিন্ন অঞ্চলত বিউটিফিকেশ্যনৰ কামৰ কাৰণে হওক বা অন্যান্য বেলেগ বেলেগ কাৰণত হওক, এনকৰ্চমেণ্টৰ কাৰণে হওক, হাৰিজানৰ চেনেলটো ক'ৰবাত ক'ৰবাত ঠেক হৈ গৈছে আৰু তাৰ কাৰণে ৱাটাৰ কণ্টেণ্ট কেপাচিটিটো কমি গৈছে। গতিকে এই অভিযোগখিনিক লৈ মই উপায়ুক্ত ডাঙৰীয়াক এটা লিখিতভাৱে দিছোঁ যে তেখেতে এই এসপ্তাহৰ ভিতৰত ইয়াৰ গোটেই ৰিপৰ্টটো আমাক জনাব যে আচলতে কি হৈছে ফিল্ডত, ৰাইজৰ অভিযোগখিনিৰ কি কথা আছে গোটেইখিনি আমাক জনাব। আৰু আমাৰ কথাটো হ'ল যে হাৰিজান হ'ল বৰপেটা চহৰৰ মানে বানপানীৰ পৰা ৰক্ষা কৰিবৰ কাৰণে বা চহৰখনক পানীৰ পৰা ৰক্ষা কৰিবৰ কাৰণে এটা ব্যৱস্থা, মানে এনেকুৱা এটা ব্যৱস্থা য'ত সেইটোৰ ওপৰতে গোটেই চহৰখনৰ বানপানী বা ৱাটাৰ কণ্টেণ্টটো ৰক্ষা কৰে। গতিকে সেইকাৰণে ইয়াক আমি অলপ গুৰুত্ব সহকাৰে চাব লাগিব আৰু মই উপায়ুক্ত ডাঙৰীয়াৰ ৰিপৰ্টৰ পিছত মই নিশ্চয়কৈ এই কথাটো বিভাগীয় মন্ত্ৰীৰ লগত আলোচনা কৰিম। আমাৰ কথাটো হ'ল যে যিমান সোনকালে পাৰে, তথাপিতো মোক ইয়াত আমাৰ বিভাগীয় বিষয়াসকলে জনাইছে যে 15-20 দিনৰ ভিতৰত কাম শেষ হ'ব বুলি কৈছে। চুইচ গেট এখনক বাদ দি বাকী কাম গোটেইখিনি কমপ্লিট হ'ব। ইয়াত চেনেল কাটিং বা দুইফালে আৰ্থৱৰ্কৰ যি কাম আছে আৰু এখন চুইচ গেটৰ কাম, এইখিনি হৈ যাব বুলি কৈছে। কেৱল এখন চুইচ গেট নতুনকৈ বনাবলগীয়া আছে, সেই চুইচ গেটখনত অকণমান সময় লাগিব। গতিকে মই বিভাগীয় লোকসকলক বা ঠিকাদাৰক কৈছোঁ যে যিমান সোনকালে পাৰে সিমান সোনকালে কাম কমপ্লিট কৰিবলৈ, আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশনাই এইটো যে বানপানী অহাৰ আগতে এই ধৰণৰ সকলো কাম সম্পূৰ্ণ হ'ব লাগিব।